ছাত্রছাত্রী সকল তোমালোক সকলকে মোৰ চেনেলটো স্বাগতম জানাইছো। আজি আমি অধ্যায় দহ আরম্ভ কৰিব লৈছো। অধ্যায় দহটো হল ব্যৱহাৰিক জ্যামিতি। ইয়াত আমাক কিছুমান জ্যামিতিৰ ব্যৱহাৰিক প্ৰশ্ন দিছে, প্ৰেক্টিকেলি আমি এই প্ৰশ্নসমূহৰ উত্তৰ কৰিব লাগিব। ইয়াত দিছে চোৱা, এল এম ৰেখাডালৰ বাহিৰত এন এটা বিন্দু, স্কেল আৰু কম্পাছৰ সহায়ত এন বিন্দুৰ মাজেৰে এল এমৰ সমান্তৰালকৈ এডাল ৰেখা অংকন কৰা। এতিয়া ইয়াত চোৱা ছাত্ৰ ছাত্ৰীসকল, এন এটা বিন্দু দি আছে, মই এন বিন্দুটো ইয়াত ওচৰত দিছে, মই ওপৰত লৈ লওঁ, ইমানমানত এন বিন্দুটো ল'লোঁ। এই এন বিন্দুৰ পৰা এল এনৰ যিকোনো এটা বিন্দু লগ লগাই দিয়া, লগ লগাই দিলা। এই লগ লগাই দিয়া বিন্দুটোক আমি এল এম এন অ' বুলি দি দিওঁ নাম, ইয়াৰ নাম দি দিলোঁ অ'। এতিয়া তোমালোকে কি কৰিবা চোৱা, কম্পাছৰ সহায়ত এই অ' বিন্দুটো য'ত তোমালোকে পাইছা, সেই অ' বিন্দুটোক তোমালোকে কেন্দ্ৰ হিচাপে লৈ, অৰ্থাৎ ইয়াত এই কম্পাছৰ জোঙা অংশটো লগ লগাই থৈ তোমালোকে ইয়াত এটা চাপ আঁকিবা, এনেকৈ চাপ অংকন কৰিবা। এই চাপডালে এল এমক এটা বিন্দুত কটাকটি কৰিছে, ইয়াত দেখিছা, ইয়াত এটা বিন্দুত কটাকটি কৰিছে। একে সমান জোখৰ আন এটা চাপ তুমি এন বিন্দুৰ পৰা টানিবা, এই এন বিন্দুৰ পৰা আৰু এটা চাপ টানি দিবা। এই চাপটো এতিয়া অলপ সলনি কৰিব লাগিব, এই যিটো কটাকটি কৰা বিন্দু আছে তাৰ পৰা আমাৰ এই বিন্দুটো চোৱা, এই যে আমি টনা যিডাল চাপ আছিল, প্ৰথমতে যিডাল চাপ অংকন কৰিছোঁ তাত চোৱা, এন অ' বিন্দুক ইয়াত কটাকটি কৰিছে। এই চাপ চাপৰ কটাকটি কৰা বিন্দু আৰু এই বিন্দুটোৰ মাজত তুমি জোখটো লৈ লোৱা, ব্যাসাৰ্ধটো কিমান উলিয়াই ল'লা। এতিয়া এই যে দুই নম্বৰ চাপডালে যে ইয়াক কটাকটি কৰিছে, এই বিন্দুটো দেখিছানে, এই বিন্দুৰ পৰা তুমি এটা চাপ অংকন কৰি দিয়া, একে সমান জোখৰ চাপ অংকন কৰি দিয়া। কৰি দিয়াৰ লগে লগে তোমাৰ চোৱা, এই চাপ দুডাল আমি পাই গৈছোঁ, এইটো এটা বিন্দু, এইটো এটা বিন্দু। এতিয়া এনেকৈ যিডাল ৰেখা গৈছে, এই ৰেখাডালে হ'ব এম এনৰ সমান্তৰাল ৰেখা, ইয়াৰ নাম দিছোঁ এক্স ৱাই, এই ৰেখাডালৰ নাম দিছোঁ এক্স ৱাই। আৰু এক্স ৱাই বিন্দু ক'ত আছে, ইয়াত আছে এক্স আৰু ইয়াত আছে ৱাই, নামটো এনেকৈ দিছোঁ। আমাৰ চিত্ৰটো হৈ গ'ল। নেক্সট দুই নম্বৰ প্ৰশ্নটোলৈ যাওঁ। দুই নম্বৰ প্ৰশ্নটো কি দিছে চোৱা, দুই নম্বৰ কাৰ্য দিছে, ইয়াত দুই নম্বৰ কাৰ্যটো দিছে, কাৰ্য নং দুই, এম এন ৰেখা এ বি ৰেখাৰ ওপৰত লম্ব, এই এম এন ৰেখাখণ্ডডাল এ বিৰ ওপৰত ৰেখা বুলি কৈছে, যদি মই কি কৰোঁ এটা এইফালে কাৰ্চিন দি দিওঁ, তাৰমানে দুয়োপিনে ই অসীমলৈ বৰ্ধিত কৰিব পৰা যায়। এতিয়া ইয়াত এটা বিন্দু দিছে এক্স, এই এটা বিন্দু দিছে এক্স, মই ইয়াত এক্স বিন্দুটো স্পষ্ট কৰি দিলোঁ। এতিয়া আগৰ দৰে তোমালোকে কি কৰিবা, চাপ অংকন কৰিবা, এই এনৰ পৰা কি কৰিবা, এডাল চাপ অংকন কৰিবা, চাপডাল এনেকৈ লোৱা, লৈ এই চাপ অংকন কৰিলা, দেখিলা এই চাপ চাপে এম এনক এটা বিন্দুত কটাকটি কৰিছে আৰু এ বিক এটা বিন্দুত কটাকটি কৰিছে। এতিয়া এন বিন্দুৰ পৰা এক্স বিন্দুৰ পৰা একে সমান চাপ অংকন কৰিবা, কাৰণ এক্স বিন্দুৰ মাজেৰে আমাক সৰল সমান্তৰাল ৰেখা আঁকিব লাগে, এয়া অংকন কৰিলোঁ। এতিয়া পূৰ্বৰ যিটো চাপ, সেই চাপৰ কটাকটি কৰা বিন্দু দুটাৰ জোখটো লৈ লোৱা, এনেকৈ জোখ লৈ ল'বা, এই জোখটো লোৱা হ'ল, এইটো সলনি নকৰিবা, ইয়াৰ ইয়াৰ পৰা আকৌ এইফালে চাপ অংকন কৰা, কৰাৰ ফলত ইয়াত কটাকটি কৰিছে, এই কটাকটি কৰা বিন্দু আৰু এক্সৰ মাজেৰে তুমি এডাল ৰেখা অংকন কৰি দিয়া। এতিয়া এই ৰেখাডালেই হ'ব সমান্তৰাল ৰেখা, কাৰ সমান্তৰাল ৰেখা, এ বিৰ সমান্তৰাল ৰেখা। এনেধৰণে তোমালোকে এই চিত্ৰটো আঁকিব লাগিব। নেক্সট প্ৰশ্নটোলৈ যাওঁ, তিনি নম্বৰ কাৰ্য, তিনি নম্বৰ কাৰ্যত কি দিছে চোৱা,
3 নম্বৰ কাৰ্যত এটা চিত্ৰ দি আছে এ বি সি ত্ৰিভুজৰ তাৰে এ বি সি বাহু কি কৈছে ডি বিন্দুলৈ বঢ়াই দিছে ওপৰৰ ত্ৰিভুজটোৰ পৰা তলৰ উক্তিবোৰ জুখি প্ৰমাণ কৰা উক্তিবোৰ শুদ্ধ নে অশুদ্ধ খালী বাকচত লিখা ত্ৰিভুজৰ তিনিওটা কোণৰ সমষ্টি 180 ডিগ্ৰী এইটো হয়নে নহয় আমি জুখি চাওঁ বি কোণটো জুখি আছোঁ বি কোণটো কিমান হ'ব আমি চাওঁ বি কোণটোৰ জোখ আমি ইয়াত উলিয়াই লওঁ চোৱা বি কোণটোৰ জোখ পালোঁ আমি 70 ডিগ্ৰী এই বি কোণটো পাই গ'লোঁ আমি 70 ডিগ্ৰী এ কোণটো কিমান জুখি চাওঁ এ কোণটোৰ জোখ আমি পাই যাম 85 ডিগ্ৰী তে এইটো কিমান জোখ পাম চাওঁ চি কোণটোৰ জোখ চি কোণটোৰ জোখ কিমান হ'ব এ কোণটো জোখা হোৱা নাই এ কোণটো অলপ ভালদৰে জোখোঁ চাওঁ এই কোণটো কটাকটি কৰা বিন্দুটো ভালদৰে পোৱা নাই আমি এই কোণটো জুখি লওঁ বি কোণ এই কোণটো জোখ পাম চোৱা এইটি ছিক্স ডিগ্ৰী হ'ব এতিয়া এইটো কিমান হয় চাওঁ 86 এই জোখটো লওঁ ইয়াত আমি পাই আছোঁ 24 ডিগ্ৰী তাৰমানে এইটো আমি 86 পালোঁ এইটো 24 পালোঁ আৰু এইটো 70 পালোঁ এতিয়া যোগটো কৰি চাওঁ এইকেইটা যোগ কৰিলে কিমান হ'ব 86 ডিগ্ৰী 24 ডিগ্ৰী আৰু 70 ডিগ্ৰী কিমান হয় 10ৰ শূন্য হাতে থাকিল 1 10 18 180 ডিগ্ৰী হয় 86 ডিগ্ৰী এইটো আচলতে 86 ডিগ্ৰী নহয় এইটো 87 ডিগ্ৰী হ'ব আৰু এইটো 23 ডিগ্ৰী হ'ব অকণমান জোখৰ কি হৈছে ভুল হৈছে 87 ডিগ্ৰী হ'ব এইটো 87 ডিগ্ৰী 23 ডিগ্ৰী আৰু 70 ডিগ্ৰী হ'ব তোমালোকে এইটো লিখি ল'বা এতিয়া চাবা এইটো যদি হয় তেতিয়াহ'লে তিনিটা কোণৰ সমষ্টি কি হয় 180 ডিগ্ৰী হয় ইয়াত লিখিবা শুদ্ধ ত্ৰিভুজৰ বহিঃকোণৰ যোগ বিপৰীত অন্তকোণৰ কোণবোৰৰ যোগফলৰ সমান এতিয়া বিপৰীত কোণ এইটো কিমান আছে চাওঁ জুখি চাওঁ এইটো পাইছিলোঁ আমি 23 গতিকে এইফালে কিমান হ'ব 150 55 157 হ'ব 157 ডিগ্ৰী হ'ব তে এই দুটা যোগ কৰিলে 157 হয়নে নহয় চোৱা 87 আৰু 70 যোগ কৰিলে 157 হয় গতিকে এইটো শুদ্ধ হ'ব ত্ৰিভুজৰ যিকোনো দুটা বাহুৰ দৈৰ্ঘ্যৰ সমষ্টি তৃতীয় বাহুৰ দৈৰ্ঘ্যতকৈ ডাঙৰ এইটো কি হ'ব শুদ্ধ হ'ব তোমালোকে জুখি চাব পাৰা যদি জোখা ইয়াত তোমাৰ বাহুৰ দৈৰ্ঘ্য কিমান হ'ব চোৱা এ বি আছে তোমাৰ 2.8 এ বি 2.8 আছে বি চি কিমান আছে চোৱা বি চি আছে বি চি 7.3 এ চি কিমান আছে এ চি আছে 6.8 চেণ্টিমিটাৰ যিকোনো দুটা বাহু যোগ কৰিলে তৃতীয় বাহুতকৈ সদায় কি হ'ব ডাঙৰ হ'বই তো এইধৰণে তোমালোকে উত্তৰবোৰ কৰিব লাগিব বোলা আমি এতিয়া আগবাঢ়ি যাওঁ 4 নম্বৰ কাৰ্য আছে এটা সমকোণী ত্ৰিভুজ অংকন কৰা য'ত এটা কোণ সমকোণ
দুটা বাহুর দৈর্ঘ্য দৈর্ঘ্যর জোখ ক্রমে 5 সেন্টিমিটার আর 6 সেন্টিমিটার এটা 5 সেন্টিমিটার আর 6 সেন্টিমিটার জোখর দুটা জোখ দিয়ে আছে আমাক সোয়া 5 সেন্টিমিটার জোখর এটা বাহু এরাল বাহু আঁকি নাও 5 সেন্টিমিটার জোখর 5 সেন্টিমিটার জোখর মই ধরে লৈছো এ বি নাম দিছো ইয়ার ইয়ার জোখ হল 5 সেন্টিমিটার এতিয়া মই এটা 90 ডিগ্রি কোণ আঁকিব লাগিব 90 ডিগ্রি কোণ আঁকিবলৈ মই কম্পাসরে ব্যবহার করো কম্পাস ব্যবহার করলে ভুল কম হয় এনেকে মই এটা চাপ অঙ্কন করলো এই চাপর কটাকটি করা বিন্দুর পর আকো এবার চাপ এটা অঙ্কন করলো পুনর ইয়ার পর আরো এটা চাপ অঙ্কন করিম সোয়া এতিয়া এই চাপটোর কটাকটি করা বিন্দুর পর আকো এটা চাপ আঁকিম আঁকার লগে লগে এফালে কি পাই যাম সোয়া এই বিন্দু আর এই বিন্দুর এই কটাকটি করা বিন্দুর মাঝে যেডাল রেখা যাব সেডালে হব লম্ব রেখা এটা আমাক লাগে 6 সেন্টিমিটার জোখর লম্ব রেখা 6 সেন্টিমিটার বলে করে ইয়ার পর স্টার্ট হব আর 6 সেন্টিমিটার কোথ হয় ইয়াত হয় এটা হল তোমালকর 6 সেন্টিমিটার জোখর বাহু ইয়ার নাম দিয়েছো মই সি এটা সি আর বি লগ লগাই দিয়া তোমালকর ত্রিভুজটো পাই যাবা এই ত্রিভুজটো তোমালকর এটা সমকোণী ত্রিভুজ হব এই ধরনের সমকোণী ত্রিভুজ অঙ্কন করে লবা কম্পাস ব্যবহার নকৰি যদি তোমালোকে পুনমান যন্ত্র ব্যবহার করা তথাপিও হব এতিয়া মই যাও পিছর প্রশ্নটলৈ ইয়ার পিছর প্রশ্নটোত কি দিছে চোৱা 5 নম্বর কার্য 6 সেন্টিমিটার জোখর বাহু বিশিষ্ট সমবাহু ত্রিভুজ অঙ্ক করা এতিয়া 6 সেন্টিমিটার বাহু বিশিষ্ট সমবাহু ত্রিভুজ তোমালোকে ধুনীয়াকে এটা ইয়াত 6 সেন্টিমিটার জোখর এটা এডাল বাহু আঁকিবা 6 সেন্টিমিটার জোখর বাহু আঁকিলা ইয়ার নাম কি দিয়া তোমালোকে দিবা নিজেই এতিয়া যেহেতু সমবাহু ত্রিভুজ এই আটাইকেইটা বাহু সমান হব 6 সেন্টিমিটার জোখর হব এয়া চোৱা ইয়াত বিন্দুটো লগালা ইয়াত বিন্দুটো লগালা লগাই এনেকে টানি দিলা ঠিক ইয়াৰ পৰা তুমি আকৌ এনেকে টানি দিয়াৰ ফলত চোৱা তুমি কটাকটি কৰা বিন্দু পাই যাবা এই কটাকটি কৰা বিন্দু দুটা লগ লগাই দিয়া লগ লগাই দিলে তুমি কি পাবা তোমালোকর সমবাহু ত্রিভুজটো পাই যাবা এই সমবাহু ত্রিভুজটোর নাম তোমাকে দিল এ বি সি বলে কব পড়া এই 6 সেন্টিমিটার জোখর হয় 6 সেন্টিমিটার জোখর হয় এই 6 সেন্টিমিটার জোখর হয় এই চাপবিলাক মুছি দিব নালাগে চাপ যেনেকে আছে রাখি থাকিব দিবা একো অসুবিধা নাই এই ধরনের তোমালোকে ত্রিভুজ অঙ্কন করিব লাগিব ছাত্র ছাত্রীসকল এতিয়া মই আগবাঢ়ি যাওঁ ইয়াৰ পৰৱৰ্তী অংশলৈ পৰৱৰ্তী অংশত আমাৰ অধ্যায় 8-11 দি আছে অধ্যায় 11ৰ বাবে মই ভিডিঅ'টো পৃথককৈ তোমালোকৰ চেণ্ড কৰিম সকলোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাই আজি ভিডিঅ'তে সামৰিছোঁ থেংক ইউ